গুড ইভিনিং এভৰিবডি, আজিৰ ভিডিঅ'টোলৈ মই প্ৰথমেই আপোনালোকক ৰয়েল ফাৰ্নিচাৰৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক কেইযোৰমান এলপেটাৰ্ণৰ চোফা দেখাব বিচাৰিছোঁ। এই ব্লু কালাৰটো ফাৰ্ষ্ট আপোনালোকক দেখাইছোঁ। ইয়াৰ ফৰ্মৰ কোৱালিটি বহুত ভাল, ফৰ্ম ডেন্সিটি 32 আৰু শ্লিপ ৱেলৰ হয় ফৰ্ম, বহিবলৈ বহুত কমফৰ্ট আৰু ইয়াত বহুত মানে কোৱালিটি ভাল দিয়া হৈছে কাপোৰৰ। জিগ জাগ স্প্ৰিং লগোৱা হৈছে, পটককৈ মানে আপোনাৰ এইটো ফৰ্মটো বহি নাযায়। আৰু কাঠৰ হেণ্ডেল লগোৱা হৈছে, কাঠৰ যিটো হেণ্ডেল এইটোত মানে পিউ পালিছ দিয়া হৈছে আৰু হেণ্ডেলৰ কাঠটো পিউৰ মানে একদম চিচু কাঠ হয়। একো এইবিলাকৰ আপোনাৰ কমপ্লেইন নাথাকে, বহুত দিনলৈ ভাল হৈ থাকে। আৰু তলৰ ফালে আপোনাৰ বোৰ্ড লগোৱা হৈছে যাতে মানে একো নিগনি বা পঁইতাচোৰা পটককৈ সোমাই যাব নোৱাৰে, পূৰা বন্ধ কৰি দিয়া হৈছে। আৰু এযোৰ একে ডিজাইনৰ এল চোফা দেখুওৱা হৈছে। এইযোৰ কালাৰটো অলপ বেলেগ, মেৰুন কালাৰ হয় আৰু ইয়াৰ মানে হেণ্ডেলৰ লুকিংটো অকণমান বেলেগ, এচ ডিজাইনৰ। আৰু চেণ্টাৰ টেবুলখন টপটো মাৰ্বলৰ হয়, এইটো আপোনাৰ পিলোবিলাক ফ্ল'ৰেল ডিজাইনৰ হয়। এইটো একেই ফ্ৰম ইউজ কৰা হৈছে ইয়াত, শ্লিপেল ফ্ৰম আৰু ভাল স্প্ৰিং ইউজ কৰা হৈছে। এইযোৰ বহুত কমফৰ্টেবল হয় আৰু বহুত দেখিবলৈও ধুনীয়া হৈছে। আৰু এইযোৰ আপোনালোকৰ আগত একেই এল চোফা দেখুৱাইছোঁ। ইয়াৰ ৰংটো অলপ লাইট য়েল্ল' আৰু হেণ্ডেলৰ লুকটো একেই এচ ডিজাইনৰ। বাকী ফ্ল'ৰেল পিলো ইউজ কৰা হৈছে ইয়াতো, আৰু ইয়াৰ টপটো গ্লাছৰ হয়, গ্লাছখন বহুত মানে ভাল হয় কোৱালিটি। আৰু ফ্লাৱাৰ অকণমান ডিজাইন আছে। চাইজবিলাক নিজৰ ইচ্ছামতে কৰিব পাৰে, সৰু লওঁ বুলিলেও পাৰে আৰু ডাঙৰকৈ ড্ৰয়িং ৰুম যদি ডাঙৰ হয় চাইজবিলাক ডাঙৰ চিট আৰু বহাই দিব পৰা যায়, ডাঙৰ কৰিবও পাৰে। আৰু প্ৰাইচবিলাক ব্লু কালাৰযোৰ 55 পৰিব আৰু য়েল্ল' কালাৰযোৰ 54,000। আৰু আপোনাৰ এইটো মাৰ্বল টপৰ মেৰুন কালাৰযোৰ, এইটো অলপ দামটো কম আছে, এইটো 52 হয়। আমাৰ ফাৰ্নিচাৰ দোকানৰ নাম হৈছে ৰয়েল ষ্টীল। এড্ৰেছ আৰু লোকেশ্যন তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, আপোনালোকে ল'ব বিচাৰিলে যোগাযোগ কৰিব পাৰে বা দোকানলৈ আহিব পাৰে।